যোৱা 10/6/2023 তাৰিখ শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে গুৱাহাটী ডাকভক্ত তৰুণৰাম ফুকন ইণ্ডোৰ ষ্টেডিয়ামত অসম অল অসম এমেচাৰ কিক বক্সিং এছ'চিয়েশ্যনৰ সভাপতি হিৰণ্য কুমাৰ বৰুৱা আৰু সাধাৰণ সম্পাদক বিজয় ৰাভা ডাঙৰীয়াৰ নেতৃত্বত অল অসম এমেচাৰ কিক বক্সিং চেম্পিয়নশ্বিপ এখন অনুষ্ঠিত হৈ যায়। তাতে আমাৰ বংশৰৰ কিক বক্সিং ক্লাবৰ পৰা 8জনীয়া টীম এটাই অংশগ্ৰহণ কৰে। তেখেতসকলৰ কিছু সংখ্যকে দুটাকৈ ইভেণ্ট খেলি মুঠ 6টা সোণৰ পদক আৰু 6টা ৰূপৰ পদক লাভ কৰি বংশৰ বাকী ৰাইজৰ লগতে কামৰূপ জিলালৈ গৌৰৱৰ জোৱাৰ কঢ়িয়াই আনিবলৈ সক্ষম হয়। ই আমাৰ বাবে সঁচাকৈ গৌৰৱৰ বিষয়, আনন্দৰ বিষয়। তেখেতসকলে সুদূৰ ভৱিষ্যতে ইয়াতকৈ আগৰ আৰু আগুৱাই যাওক, নেশ্যনেল ইণ্টাৰনেশ্যনেল পৰ্যায়ত তেখেতসকলে যাতে সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয় তাৰ কাৰণে ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ আৰু ৰাইজৰ পৰা আশীৰ্বাদ আৰু সহায় সহযোগিতা কামনা কৰিছোঁ। মোৰ নাম শ্ৰী কুলদীপ নাথ। মই বৰ্তমান বংশৰ কিক বক্সিং ক্লাবত শিকোঁ। যোৱা দেওবাৰে আমাৰ হৈ যোৱা কিক বক্সিঙত বংশৰে টীমে 6টা গ'ল্ড মেডেল আৰু 6টা চিলভাৰ মেডেল পাবলৈ সক্ষম হৈছে। মই দুটাকৈ বেন খেলি গ'ল্ড মেডেল আৰু চিলভাৰ মেডেল পাবলৈ সক্ষম হৈছোঁ।